নমস্কাৰ বন্ধু সকল, সকলোকে স্বাগত মোৰ ইউটিউব চেনেললৈ। আৰু আপোনালোক চাই আছে প্ৰিন্স ইউনিক ব্লগ, যোনটো আজিৰ ব্লগটো লৈ আহিছোঁ। অলপ মানে ডিফাৰেঞ্চ আছে, হয় ব্লগতকৈও ডিফাৰেঞ্চ। মানে আজি আপোনালোকৰ কাৰণে এটা ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ, আৰু ইণ্টাৰেষ্টিং ভিডিঅ'টো এইটোৱেই হ'ল যে আজি আমাক মানে ইনভাইট কৰিছে সিহঁতৰ ঘৰত, মানে দাদাহঁতৰ ঘৰত। দাদাই এটা ষ্টুডিঅ' বনাইছে। এইটো ষ্টুডিঅ' কি বনাইছে, কিহৰ কাৰণে বনাইছে, এইটো সকলো তাত গ'লে চাব পাৰিম আৰু সকলোকে ইনফৰ্মেশ্যন তাতে দিম। চ' ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু আপোনালোক জুৰে ৰাখিয়ে ইজ ভিডিঅ'কে চাত ইনটাক বানে ৰাখিয়ে, মানে লাষ্টৰলৈকে চাই থাকা, এইটোৱেই কৈছোঁ মই হিন্দীত। চ' সকলোৱে চাই থাকক ভিডিঅ'টো আৰু ইনজয় কৰক। মানে ইনজয় মানে আজিৰ যোনটো ভিডিঅ' হ'ব ইনজয় নহ'ব, কিন্তু আজিৰ যোনটো ব্লগ হ'ব এইটো অলপ ইনফৰ্মেশ্যনৰ ব্লগ, কিন্তু সকলোকে চাই থাকিব আৰু ইনজয় কৰিবা, ইমানেই। চ' ব্লগ চাই থাকক। চ' মই ৰাস্তা চাস্তা নেদেখাওঁ, ডাইৰেক্ট যাম সিহঁতৰ ঘৰত। সিহঁতৰ ঘৰতে ব্লগটো ষ্টাৰ্টিং কৰিম। আৰু ৰাস্তা চাস্তা কি দেখাবি, একেই ৰাস্তা, একেই চৰকাৰী কিনো ৰাস্তা বনাইছে আৰু, একে কিমান দেখাবি আৰু, তাত গৈয়ে আৰু ব্লগটো কৰিম ন। চ' ইনটেক বনাই ৰহি, ইমান ধুনীয়া, মানে গাঁৱৰ মাজতো যে এনেকৈ এটা মানে গানৰ এটা ষ্টুডিঅ' আছে মানে ভবা নাছিলোঁ। চ' ইমান ধুনীয়া এটা নিজৰ ৰুমতে ইমান ধুনীয়াকৈ মানে ষ্টুডিঅ'টো বনাইছে, সকলোকে দেখাম আৰু সকলো চাই থাকক। ভিডিঅ'টো স্কিপ নকৰিব, এনলৈকে চাই থাকক। আৰু মানে মই মানে ভাবি পোৱা নাই যে গাঁৱৰ মাজতো এনেকুৱা ইমান ধুনীয়া এটা ষ্টুডিঅ', গানৰ ষ্টুডিঅ' বনাব পাৰে। সকলোকে মই দেখাইছোঁ, আপোনালোক চাই থাকক আৰু এনজয় কৰক। আৰু এইবোৰ চাব পাৰে, ইমান ধুনীয়া এটা ষ্টুডিঅ', সকলোৱে চাব পাৰে। এইটো ষ্টুডিঅ' ইয়াত এভৰিথিং আছে, ইয়াত পেড আছে, ইয়াত কীবৰ্ড আছে, গিটাৰ আছে, ইয়াত যোনে মানে গানটো গাব সিহঁতে মানে থিয় হৈ গান গাব পাৰিব। ইমান ধুনীয়া এটা ষ্টুডিঅ', সকলোৱে চাই আছে। আৰু ইয়াৰ সিহঁতৰ টিচাৰটোও আছে বাহিৰত, এতিয়া ফোন কৰিছিলোঁ, আহি আছে দাদা। সকলোকে দাদাই ক'ব যে কেনেকুৱা কি, কেনেকৈ বস্তুটো হ'ল, কি কৰণত হ'ল, কি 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 মানে সকলোকে দেখাই নিশ্চয় চাই থাকিব পাৰি। এনেকে ধৰণৰ কাম কৰে, এনেধৰণৰ কাম কৰে। চ' আপোনালোক নিশ্চয় চায়েই আছে যে ইমান কষ্টত আৰু ষ্ট্ৰাগল কৰি এইটো বস্তু বনাইছে দাদা। চ' মানে এটা যিকোনো বস্তু পাবৰ কাৰণে কষ্টটো মেইন ইম্পৰ্টেণ্ট, কাৰণ কষ্টই মেইন, কষ্ট নকৰিলে একো নাই আজিকালি। অকণমান ৰ'ব, চ' গান গাব আছে বা গান এটা ৰেকৰ্ডিং কৰিব আছে, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, তাৰ নম্বৰটো দি দিছোঁ আৰু তাৰ ইউটিউব চেনেলো দি দিছোঁ ডিছক্ৰিপশ্যনত। তাক কণ্টেক্ট কৰিব পাৰিব আৰু ইমেইলো দি দিছোঁ। চ' ইমেইলৰ যোগেদি তাক কণ্টেক্ট কৰিব পাৰিব বা মই কণ্টেক্ট নম্বৰ দিছোঁ ডিছক্ৰিপশ্যনত, চাই ল'ব। আৰু যদি কোনোবা যদি গান গাব আছে বা নিউ গান যদি বনাব আছে, যিকোনো মানে গান বা যিকোনো গান বনাব আছে, তো দাদা কণ্টেক্ট কৰিব পাৰিব আৰু ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। চ' দোস্ত, এইটো হ'ল দাদাৰ এটা কীবৰ্ড, এটা নহয় দুটা কীবৰ্ড আছে, বহুত ডাঙৰ কীবৰ্ড আছে। কিন্তু মানে দাদাই মানে এভৰিথিং বস্তু থৈছে ইয়াত মানে, আৰু ইয়াত তাত লিখা আছে ষ্টুডিঅ' এয়াৰ ব্ৰাদাৰ্ছ, মানে দাদা দুটা আছে, দুটা দুটা মিলি কৰিছে চাগে। আৰু চাইয়ে আছে সকলো দৃশ্যকেইটামান, আৰু ইমান ধুনীয়াকৈ দাদা এডিটিং কৰি আছে এতিয়া, পূৰা একদম মানে ফ'কাছ পৰা আছে তাৰ, মানে পূৰা ফ'কাছ লগাই। দাদাৰ ওচৰত যোনটো কীবৰ্ড আছে এটা ওচৰত, মানে মিক্সাৰটো, তাত দাদা মিলাই আছে চাউণ্ডকেইটা, কোনটো চাউণ্ড বঢ়াব লাগে, কোনটো চাউণ্ড কমাব লাগে, মানে তাত কিবাকিবি মিলাই আছে আৰু দাদা গানটো বনাই আছে এটা গান। চ' দাদা এতিয়া গান এটা এডিটিং কৰি আছে, মানে নিউ ৰেকৰ্ড এটা গান আহি আছে আদিবাসী, চ' এইটো গান ৰেকৰ্ড কৰি আছে দাদা। চ' দোস্ত, এইটো হ'ল মিক্সাৰ, ইয়াত কেচিঅ' আছে, পেড আছে, এভৰিথিং ঢোলৰ কিবাকিবি আছে, আৰু তাত মিলা হয়, মানে এইটো মিক্সাৰ হয় এটা, তাত মিলাই গানটো ৰেকৰ্ড কৰা হয় আৰু মানে।
So, dosto, A2 keyboard, Zundu keyboard, dada, agot ase, A2 keyboard at a mixture hoy, a mixture of tat milua hoy, the gun, A2 cannot kun to music dibolage, mane A2 mane mila milikora hoy tat, our dada editing Korea, new eta song, I hear upcoming song, so discretion did him. Dada, a studio imane dhuniake bonaise, mane sabolo look to halagia seven tat, kiva capson likas kivakivi. Dada studio are to hold dada, Amar. So Jodi Abnolo Judi Judi Amar Boganot by Amar Bisona Sari Kunuma the Gana Bonabo Aseva gun recording or was editing or was so Nisto Abnolo to Sukata Hebo, drink Sabagisa, a more discussion that I'll number didn't a contec with my writing. So Murmane, block Koribo, Mon Nasila, Kinto, more Pamane, Dada Matisil to Taraman and Dada Grot. So Dada Imantunia studio, Bonaise Arumane, Zodi, Unupeta Manu Zodi to Korimuli Bavano and Nisso Koribo Parek at a gold Hikibolage, and a quiet at a dollar at a gold asilase to Korim. বলি মানুহৰ বিভিন্ন ধৰণৰ এটা অপৰিজমেন্ট থাকে আৰু মানে এটো কৰি মানে বহুত থাকে না মানুহৰ মানে মানুহৰ খপন বহুত ডাঙৰ থাকে কিন্তু কৰিব নোৱাৰে কিন্তু মানে যোনটো খৰু খপন থাকে এটো কৰিব বেছি মন যায় সো এটোৱে আৰু সো দাদাই কৰিছে কিন্তু আপোনালোকৰ মাজতো কোনো যদি গান এটা ৰেকৰ্ডিং কৰিব আছে যি কোনো গান বুলি কলে আসামিস মানে আসামিস তোমাৰ হিন্দীটো নহব সাগে হিন্দীটো নহব তাৰ আসামিস আৰু কিবা Adibaki, Uriya, so Gan Mane record Koribo Paribo. So the Abnolog did Gan that he said Hunia Ganata, that go record Koribo Paribo. Our Amar Basid Roden, I wrote Diring Savagisa, Hoy Diring Savagisa, my description of location of Didim, our contact number Didim Dara Nomoto. So Tar Komazugazu Koribo Paribo Dalagot, our Moimanecom, say Amar Gaur, Laura Solis, Laura Soli Iman Unundi Maneiman Agbarigo, said a proud name. বহুত বহুত মানে এটা ভালৰ কথা কাৰণ আমি এটা গান ৰেকৰ্ড কৰিব হলে আমি বহুত দূৰ যাবলগীয়া হয় মানে বিছত আৰু গাড়ী ভাড়া খৰচা কিবা কিবি তাতকে ভাল আমাৰ গাঁৱতে আমাৰ ওচৰ সুবুৰিতে ইমান ধুনীয়া ষ্টুডিঅ' বনাইছে সো সকলোকে মই ইমানে কম যদি মই একচুৱালি এটো নাই কোৱা যে তাত মানে আহা বুলি এটোৱে কম যে মানুহে ওচৰটো চাব লাগে আৰু যত মানে ভাল হৈছে সিহঁতক ছাপৰ্ট কৰিব লাগে সিহঁতক মৰম দিব লাগে ইমান ধুনীয়া এটা ষ্টুডিঅ' খুলিছে সো ইমানে কম More video to money as a letter, get information of video. So, blog or even as a letter. Thanks for watching and bye bye. So, log pump already on your video. So, for what video is so, side up.